নমস্কাৰ, মই কৰুণা দেৱী, ছেক্ৰেটাৰী ডিষ্ট্ৰিক্ট লিগেল চাৰ্ভিচেছ অথৰিটি হাইলাকান্দি। আজি 12 মাৰ্চ আমাৰ নেশ্যনেল লোক আদালত অৰ্গেনাইজ কৰা হৈছে। একচুৱেলি অল অভাৰ ইণ্ডিয়া, গোটেই ভাৰতবৰ্ষতে নেশ্যনেল লিগেল চাৰ্ভিচেছ অথৰিটিৰ অধীনত প্ৰত্যেক জিলা প্ৰত্যেক ৰাইজতে নেশ্যনেল লোক আদালত আয়োজন কৰা হৈছে আৰু সেই পক্ষে আমিও নেশ্যনেল লোক আদালত অৰ্গেনাইজ কৰিছোঁ। ইয়াত আমাৰ প্ৰি লিটিগেশ্যন কেচেছ আৰু কোৰ্টত যিকোনো কেচেছ পেণ্ডিং আছে সেইকেইটা লোৱা হৈছে। আমাৰ প্ৰি লিটিগেশ্যন কেচেছ মেইনলি নেশ্যনেলাইজড বেংকছ, APDCL আৰু BSNLৰ কেচেছবোৰ লোৱা হৈছে। তাত আমি অলটুগেডাৰ 3,800 কেচেছ এৰাউণ্ড লৈছোঁ আৰু এতিয়ালৈকে আমি যিমান ফিগাৰ্ছ পাইছোঁ এৰাউণ্ড 23 লাখ ৰিকভাৰ কৰা হৈছে এইবোৰ প্ৰি লিটিগেশ্যন কেচেছত। কোৰ্টছৰ আমাৰ যোনকেইটা আমাৰ চিভিল কেচেছ আৰু ক্ৰিমিনেল কেচেছ আছিল লোৱা হৈছিল, MSET কেচেছ লোৱা হৈছিল, টোটেল ফিগাৰ আছিলে 1,000তকৈও বেছি লোৱা হৈছে। আৰু তাৰ ভিতৰত আমি MSET ফিগাৰ্ছ এৰাউণ্ড 25 কেচেছ ডিছপ'জ অফ কৰা হৈছে MSET কেচেছ আৰু 1,60,000 ৰিকভাৰ কৰা হৈছে। তাৰ উপৰিও আমি মটৰ ভেহিকল এক্টৰ অধীনত যোনকেইটা পেটি কেচেছ লোৱা হৈছে সেইকেইটা এতিয়াও চলি আছে গোচৰ, সেইকেইটা ফাইনেল ফিগাৰ্ছ মই দিব নোৱাৰিম। আমি লোক আদালতৰ জৰিয়তে যিকেইটা গোচৰ মানুহৰ মাজত চলি আছে বা চলিবলগীয়া আছে, উকিল নোলোৱাকৈ কোনো টকা পইচা খৰচ নকৰাকৈ নিজ বুজাবুজিতে এইকেইটা কেচ নিষ্পত্তি কৰা হয়, সেইবাবে নেশ্যনেল লোক আদালত আয়োজন কৰা হয়। আমাৰ নেক্সট লোক আদালত আপোনাৰ 14 মে'ত অৰ্গেনাইজ কৰা হ'ব, তেতিয়াও আমি তেনেকৈ কেচ ল'ম আৰু যিমান পাৰি কেচেছ নিষ্পত্তি কৰাৰ চেষ্টা কৰিম, ঠিক আছে। একচুৱেলি DLSA এইটো নেশ্যনেল লোক আদালত অৰ্গেনাইজ কৰে। আপোনাৰ নেশ্যনেল লগত আমি ডিফাৰেণ্ট বেংকছ, আপোনাৰ APDCL বা ডিফাৰেণ্ট ষ্টেক হোল্ডাৰ্ছক ইনভাইট কৰোঁ। মানুহকেইজনক আমি ডিপ্ৰ'ৰ থ্ৰুৱেদি নিউজপেপাৰ পাব্লিকেশ্যন কৰা হৈছে, ৰেডিঅ' পাব্লিকেশ্যন কৰা হৈছে, পাৰ্টিজক নটিছ আৰু চামন দিয়া হৈছে। তেওঁলোকে যিহেতু কেছ কোৰ্টত যেতিয়া চলায় উকিল এজন ধৰিব লাগে, তাৰিখ যেতিয়া পৰে তাৰিখৰ ওপৰত আহিবই লাগে, এবছৰ দুবছৰ ধৰি লওক 5 বছৰো কেছ চলে। কিন্তু লোক আদালতত এইটো সুবিধা দিয়া হয়, দুয়োপক্ষকে মতা হয় আৰু কনচিলিয়েটাৰ আমাৰ দিয়া হয়, তেওঁলোকে বুজাবুজিত কেছটো নিষ্পত্তি কৰিব পাৰে। ইয়াত আপুনি উকিলো ধৰিব নালাগে, কোনো টকা পইচাৰো খৰচ নাই। সেইটোৱে আপোনাৰ লোক আদালতৰ এটা বিগেষ্ট বেনিফিট হয় যে আপোনাৰ যিকোনো, কাৰণ আমাৰ সাধাৰণ লোকে কোৰ্ট কেছৰ নামত বহুত টকা দিয়া হয় উকিল সন্থাক, বা যিকোনো অহা যোৱাত নিজৰ কাম কাজ এৰি মেলি আহিবলগীয়া হয়। এইটো এটা বন্ধৰ দিনত, সেইকাৰণে আমি নেশ্যনেল লোক আদালতটো অৰ্গেনাইজ কৰোঁ, তাকে মানুহৰ সুবিধা হওক, অসুবিধা কোনো ধৰণৰ নহয়।